মোৰ যেনিবা অলপ দেই উখা বন্ধ কৰি ৰাখিব পৰা টেলেণ্টটো আছে বুলিহে আহ নহ'লে ইমান টাইমে মৰিলোহেঁতেন ঐ দাদা খুৰা দাদা খুৰা এপলা হ'ব এপলা হ'ব টপাটো ইয়াত আছে ইয়াত ঐ ধনিয়া মামী চাউথ চিনেমা মতে তাক গছৰ ওপৰত বিচাৰি ফুৰিলে ক'ত পাম সি মাৰাঠী চিনেমা মতে পানীৰ তলত লুকাই আছিলে ধনিয়াম উৰি উৰি মাৰি তাক জনি মাৰি নেপেলাবি তাৰ দ্বাৰাই বাকী দুটা কালপেটক ধৰিবলৈ আছে ইয়াক জনি মাৰি পেলালে বাকী দুটাক বেছকে ধৰিবি আৰু ঐ টকলা মোৰ ঘৰৰ পৰা যে পইচা লৈছিলি ভালে ভালে মোক ঘূৰাই দে নহ'লে খুৰাহঁতক কৈ তোক একদম মৰুৱাই পেলাম মোৰ পইচাটো কাৰ লগত আছে ক তোৰ লগত আছে নে তেহেঁতৰ লগত আছে কালপেট কি সুধি আছে কাণেৰে শুনা নাই নেকি ভালে ভালে ক নহ'লে খোচে তোৰ এতিয়া ভূ উলিয়াই পঠিয়াম পইচা পইচা মোৰ লগত নাথাকে নহয় লুটু আৰু পপুটোৰ লগতহে থাকে পানীত যে লুকাইছিলো পানীত পৰি গ'ল তই লুটু ডাৱৰ পৰা তোলে তোৰ পৰা তোলে এনেকে ঘূৰিয়ে ফুৰিবি নেকি জল্দি কিবা এটা ফেচলা কৰ কি কৰো কি নাই মোৰ যে একদম মাথাই কাম কৰা নাই যি ভাগে প্লেন বনাইছিলো প্লেনৰ গোটেই ধাজিয়া উৰি গ'ল নহ'লে এটা কাম কৰো প্ৰথমে তাকলো তাকলো তাকলোকে লৈ আহোগে সেইটোকে কৰো অ' অচিনাকি নাম্বাৰচোন কোনে ফোন কৰিছে তই লুটুৰা উঠাচোন উঠা তাৰাতাৰি উঠা হেল্ল' তাকলো তই এটা কাম পালিবা ফোন কৰিছ আৰু তোৰ মোবাইলটো কি হ'ল মই দৌৰি দৌৰি আহোঁতে মোৰ মোবাইলটো হাবিত হাবিত পৰি আহিলে আৰু এতিয়া মই হাবিত নাই আহি আহি একদম মেইন ৰাস্তাত উঠিলোহি ৰাস্তাতে দাদা এজনক পালোঁ বোলো মোবাইলটো দিয়কচোন বোলো পটককৈ ফোন এটা লগাওঁ দাদাজন পিছে বেলেগ ভাল দেই একদম খোজোতে পটককৈ মোবাইলটো দি দিলে ফোন কৰিবলৈ তহঁতি মুঠতে দেৰি নকৰিবি মোক নিবলৈ মোক নিবলৈ জল্দি আহ অঁ ঠিক আছে আমি গৈ আছোঁ আৰু তই এতিয়া মেইন ৰাস্তা কোনডোখৰত আছ দেখা যাব বৈ পুতু প্ৰথমে তাকলোক আনি লওঁ তাৰপিছত কি কৰিম কৰিম আৰু অ লুটুদা মইতো তোক প্ৰথমে সেইটোকে কৈছিলো তাকলোক আনি লওঁ বুলি কিয়নো আপনে তো আপনে হতে হে আপোনালোকে যি যি ক'বলৈ ক'লে মই কিন্তু তাকে ক'লোঁ আপোনালোকে কিন্তু মোক একো নকৰিব তেহেঁতৰ লগত যি কৰে কৰক মোৰ একো আপত্তি নাই ঐ আগত তোৰ লগত কালপেটকেইটাক ধৰি ল'বলৈ দে তাৰ পিছত দেখা যাব তয়ো ইমান ধোৱা তুলসী পাত নহয় আমি তোক এৰি দিবলৈ ঐ আপোনালোকে মানে মোক এনেই ক'লে মোক একো নকৰোঁ বুলি ধেৰ তেৰিকা তেহেঁতক মই এনেই নেফাক কথা ক'লোঁ ঐ আৱাজ চালা নিছে যেতিয়া মোক খুলিবলৈ কওঁ তেতিয়া খুলিবি তই আমাক তোৰ ঘৈণীয়েৰে পাইছ হা তই টেপটপাই থাকিবি তোৰ কথা আমি শুনি থাকিবলৈ ঐ ধনিয়া মিয়াক এতিয়া চোঁচৰাই মেলি হ'লেও ৰাস্তা ফালে নিব লাগে আৰু বজিনলৈও ফোন এটা কৰিব লাগিছিলে নহয় কিয়নো ইয়াৰ লগত কালপেটকেইটাই আহি যদি অকণমান হুঁচিয়াৰি কৰি দিয়ে আমি বুঢ়াকেইটাই কণ্ট্ৰল কৰিবলৈ দিগদাৰ হ'ব নহয় বজেন বডি বিল্ডাৰ আমাৰ লগত থাকিলে ভাল হ'ব কিয়নো সি অলপ তাকত থকা মানুহ বেছি হুঁচিয়াৰি এহেঁতি কৰিলে গৰক মাৰি ধৰিব পাৰিব পেহীক তেহেঁতি এইটো ঘৰতে ৰাখি থৈছিলে নামা নামা জল্দি নামা ল'ৰাকেইটা বলা বলা জল্দি বলা ঘৰটোৰ ভিতৰত থাকোঁতে বাৰু কোনো থাকিব নালাগে হ'লেও ক'ব নোৱাৰি নহয় অলপ সাৱধান অ বজেন্ত আপুনি সিহঁতক দিবলৈ অনা বেঙেনা বেগটো এইডোখৰত যে অঁ সেইটো বেগ সেইডোখৰত ময়ে ৰাখি থৈ গৈছিলোঁ
আৰু বজেন দাই ভুলা দা হে পলাই যোৱাটো কোনফালে কোনফালে বিচাৰি গল বা এই ঘৰটো পিছফালে দিয়ে গল মই হে ইউটিউবাৰক চোৱা শুনিছ নহয় ও এটো পিছফালে দি পলালে বুলি কোৱা ভুলা দা হে পলাই যোৱাটো বিচাৰি পালে নাই এতিয়া কি আপোনালোকে তাক ধৰি থৈছে এই কক্কত লুকাইছে আপোনালোকে তাক কেনেকৈ বিচাৰি পালে ওই বজেন মোৰ নাম ধনীৰাম দেৱেনৰ নাম দেৱেন ভোলাৰ নাম ভোলা হয় আমাক ইচক চিন্তি কি বুলি ভাবিছ আমি তিনিটাই লগ লাগি তাক কুকুৰ নিচিনাকৈ গোন্ধি গোন্ধি বিচাৰি উলিয়ালো হেল্ল' এ তাক চালা আমি কিটা একদম কুকুৰ নিচিনাকৈ গুনি গুনি বিচাৰি উলিয়ালো জলবাহে হামাৰা ঐ টকলাটো মুখখন বন কৰ বুলি কৈছো নহয় আৰামত পিঠিত তুলি নি আছো মুখখন বন কৰি গৈ থাক নহলে কিন্তু একদম ঠেকেচি ঠেকেচি মাৰিম আকৌ আগত মাষ্টৰ কৈ থাকোঁতে ল'ৰা ছোৱালীয়ে হাল্লা কৰিলে দাস্তা মাৰি মোৰ ফালি পঠিয়াইছিলো তই ভাই কোনকোটা দেৱেনে দেৱেনৰ আচল ৰূপ আছামিছে কাকো নেদেখুৱাই কেনেবাকে দেখাবলৈ হ'লে দেখাকেইটা মৰিলে আজি মুঠতে তহঁতকেইটাক দিহা লগাই ল'ব পাৰিলে আমিকেইটাই লগ লাগি ভাল ভোজ এটা খাম কি আমি পুৰা প্লেন ছেটআপ কৰি থৈ দিছো তই মুঠতে এই চক চিন্তি জেগালৈ আহিলে হ'ল আমি এতিয়া এই ঘৰত আছো এই ঘৰটো পিছফালে দিয়ে গ'লে আপোনালোকৰ ওচৰ পামগেনে ওৱে ঘৰটো পিছফালেদি নাহিবি নাহিবি ঘৰটো পিছফালেদি খোজকাঢ়ি খোজকাঢ়ি আহিবলৈ হ'লে তোক কঙন কাটি চেচ হৈ যাবগৈ তেওঁ তই টাইমত জেগা নাপাবিহি এতিয়া মুঠতে তই ধাই ধাই গাড়ী লৈ পুনাই দে আৰু আমাতকৈ আগতে জেগা উপস্থিত হহি এতিয়া এটা কথা নহয় আপোনালোকে পিছে খোজকাঢ়ি খোজকাঢ়ি কোনডোখৰত ওলাবগৈ মই এতিয়া কেনেকৈ গম পাম আগতীয়াকৈ সেইডোখৰত ৰখি থাকিবলৈ অঁ ঠিক আছে হ'ব তেতিয়াহ'লে মই অলপ দূৰ পোৱাৰ পিছত আপোনালৈ ফোন কৰিম গাইছ শুনিলাই নহয় লেটছ গো ছে সি কোনডোখৰত ৰখি আছে কি কথা ভালকৈ নক'লে নহয় এতিয়া কিমান আগলৈ যাব লাগে বা নহ'লে কেনেবাকৈ আকৌ পাৰ হৈ আহিলোঁ নেকি ঐ লুকুটা ফোন এটা লগা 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 তাক লোলে ফোন এটা লগা এ তাৰ মোবাইলটো পৰি আহিলে বুলি কোৱা নাই নেকি এতিয়া ক'লে ফোন লগাবি এই অথনি যিটো নাম্বাৰৰ পৰা ফোন কৰিছিলে সেইটো নাম্বাৰলৈকে লগা সেইটো নাম্বাৰলৈ ফোন লগালে তাক লোক পাম জানো ফোন কৰাও ভাল ইমান দেৰি হ'ল নহয় এ তাক লোক লগ নাপালে কি হ'ব এটলিষ্ট তাক লোৱা কোনডোখৰ পৰা ফোন কৰিছিলে সেইটো গম পাবি অঁ সেই মানুহজনলৈ ফোন কৰিলে সেইটো গম পোৱা যাব ঐ দেৱেনে কালপেটটো খোজকঢ়াই নিয়া নাই কেলৈ কেলৈ ইনে দাঙি দাঙি মৰিছ ঐ ধনিয়াম পাতককৈ পলাই দিবলৈ হ'লে বিচাৰি পাবি এইবোৰক এহেঁতক ইমান এলা পেচা বুলি নাভাবিবি এশটামান বলীয়া কুকুৰ মৰিলে এহেঁতৰ নিচিনা কালপেট এটা জন্ম হয় অঁ সেইটো বাৰু হয় ৰিক্স ল'বলৈ টান বৈ বৈ পাৰ যদি চক চিন্তি দাঙিয়ে লৈ বৈ আইঅ' চুটি বন্তি ইয়াৰ লগতহে কালপেট গীতাই ফোন কৰিছে দেখোন কি কৰোঁ এতিয়া ইয়াক ইয়াকটো ভাই ফোনটো দি দিব নোৱাৰি দিলে তেহেঁতি গম পাই যাব হেল্ল' অঁ হেল্ল' এই অলপ আগত যে আপোনাৰ মোবাইলৰ পৰা মোলৈ টকলা ল'ৰা এটাই ফোন কৰিছিলে সি সি বাৰু এতিয়া আপোনাৰ লগতে আছে নেকি সি বাৰু আপোনাৰ পৰা মোবাইলটো লৈ কোনডোখৰ পৰা ফোন কৰিছিলে এতিয়া সি কোনডোখৰ ৰখি আছে আপুনি জানেনে এই কোনডোখৰ পৰা ফোন লগাইছিলে মানে গধূলি হ'লে মই নিচাকৈ চকুৱাই মনিব নোৱাৰো নহয় বুইছা অঁ খালি মোক টকলাটোৱে কথা এটা কৈ থৈ গৈছিলে দেই কেনেবাকে যদি বোলে তোমালোকে তাৰ কথালৈ মোলৈ ফোন কৰা সি বোলে ৰাস্তাৰ কিনাৰতে ৰখি থাকিব তোমালোকক আহোঁতে বাটটো চাই চাই আহি থাকিবলৈ কৈছে ধেৰ তেৰিকা এনেকুৱাতে মাথাটো নষ্ট হৈ যায় বাৰু ঠিক আছে দিয়ক বৈ পুতু এতিয়া যাওঁতে বাটটো চাই চাই গৈ থাকিব লাগিব ৱেই দেৱেন বৈ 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 তাৰাতাৰি বৈ তাৰাতাৰি বৈ সেইকেইটা চাগে পূৰা উৰি আহিছে পালেহি এই দেখিছ নাই এতিয়া পিছে আমাৰ বজেন ভাইহঁত জেগা পালেগৈ নাই তোমালোকে বাটটো ভালকৈ চাই চাই আহি আছা নহয় ন অঁ একো দেখাই নাইচোন নহ'লে বজেন্দা ধুনীয়াম ককালে ফোন এটা কৰক
আৰু অকমান দূৰ গৈ লওঁ ৰবা, নেদেখিলে কৰিব লাগিব। A few moments later. ভুলা আৰু দেবেনে কালপেটটোক লৈ ৰাস্তা কিনাতে ৰখি আছে, চাহ আহিলে দেখিবিয়ে। বাৰু হ'ব দে, মই ৰাখিছো, চাই আহি থাক। হ'ৰা ইউটিউবাৰ ভাইটি, কিবা কিবি দেখিছা নেকি? এ ধৰিব পৰা নাই নহয় খুৰা, তেহেঁতৰ গাড়ীখন ওচৰ পালেহিহে গম পাম। ইয়াৰ পৰা দেখিবলৈ চব গাড়ী একে নিচিনাই লাগে। আপোনালোকে প্লিজ মোক একো নকৰোঁ বুলি কওক, তেতিয়াহে মই তেহেঁতক ধৰাত আপোনালোকক সহায় কৰিম। তোৰ টকলাটোক জনি মাৰিম এতিয়া পেট পেটাই থকা। আৰু অকণমান দূৰলৈ যা, ক'ত কাক চাপি চাপি আহি আছ, একেলগে থাকিলে তেহেঁতি সন্দেহ কৰিব। অ দাদা প্লিজ মোক একো নকৰিব না, তেতিয়াহে মই আপোনালোকক হেল্প কৰিম। এই ওচৰলৈ আহি থাকো আকৌ, মাজলৈ যা। অঁ ঠিক আছে, তোক একো নকৰোঁ, আমি তোক যেনেকৈ কৰিবলৈ কৈছোঁ তেনেকৈ কৰিবি। শান্তি লাগিছে দেই, চাওঁতে চাওঁতে একদম চকু বিষ হৈ গৈছিলেগে। টাকলু লগত পিছে সেই দুটা কোন? কি হল পুতু, এইডোখৰতে নামি দিলি যে? ঐ লুটুদা, টাকলু লগত সেই দুটা কোন? কোন হব আৰু, বাটৰুৱা মানুহ চাগে। বৈ তাক লৈ আহোগে। বাটৰুৱা মানুহ? খুৰা আহি গ'ল, আহি গ'ল, আহি গ'ল সেই দুটা। তেহেঁতি টকলাটো দেখিলে, টকলাটো ওচৰলৈ গৈছে। ঐ তাকলু, তই যে দিমাগ কা একদম দহি কৰি দিলি, তোক চাই আহোঁতে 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 একদম চকু বিষ হৈ গ'লগে। এই কি কবি আৰু লুটুদা, মই জানো কৰোঁ বুলি কৰিছোঁ, বিপদে কৰাইছে, বাৰু ফাইনেলি যে তহঁতি মোক নিবলৈ আহি গ'লি। এই বৈ বৈ ইয়াৰ পৰা তাড়াতাড়ি, দিমাগ কা একদম ভেজাফাই হৈ আছে। আকৌ বেলেগকে ভাল প্লেন বনাব লাগিব আৰু ন, এনেকুৱা দুই নম্বৰী কামততো ভাই কেতিয়াবা অকণমান খেলি মেলি হয়ে। খেলি মেলি হোৱাৰ কাৰণে অকণ ভালহে হ'ল পিছে, এতিয়া আমি অকণমান শিক্ষা এটাও পালো, এতিয়া যেনিবা আমাৰ এনেকুৱা গলতি কেতিয়াও নহয় আৰু। বাপ তো হামেশা বাপ হি হতা হে, পেহচানা? দেবেন্দা মই কিন্তু ধৰিবই নোৱাৰিলো দেই, বজেন্দাই কোনটো তলকত আহি এটেক কৰি দিলে। আরে ভোলা ভাইটি, তোমাক সেইকাৰণেতো কৈছো, বাপ হামেশা বাপ হি হতা হে, কব আতা হে কব জাতা হে কিছি কো পতা নাহি। বজেন্দাই মানে গাড়ী অকণমান দূৰত থৈ আহিলে। এতিয়াহে মনটো শান্তি লাগিছে দেই, ফাইনেলি কালপেট গিতাক ধৰিলো। অ দাদা, এই মই হিচাপ কৰি চালো, ইয়াত 73,000 হে আছে, সেহেঁতি আমাৰ মা দেউতাৰ পৰা 75,000 লৈছিলে। ঐ বাকী 2,000 কি কৰিলি দে, ক'ত লুকুৱাই থৈছ? সেই 2,000 খৰচ হৈ গ'ল, ভোক লাগিলে হোটেলত খালো। ভালে ভালে মোৰ 2,000 দে বুলি কৈছো ন, ক'ৰ পৰা দিয় মই ক'ব নোৱাৰো, ভালে ভালে দে। অ ইউটিউবা ভাইটি, সেই 2,000 মানৱতা খাতিৰত এৰি দিয়া, আৰু এতিয়া খাই লোৱাৰ পাছতনো তোমাক ক'ৰ পৰা ঘূৰাই দিব? মা দেউতাহঁতে সিহঁতক হাঁহ কুকুৰা গাহৰিলৈকে বিকি পইচা দিলে, মোৰ বাবে যে সেই 2,000 বহুত। হ'ব দিয়া আৰু, এতিয়া উপায়টো নাই, সিমানকেইটকা পইচা যে তুমি ঘূৰাই পালা। বজেন্দা পেহীভাগৰ মোবাইলটো পুৰা ঠিকে থাকে আছে নাই, চালে নাই ভালকে? অঁ চালো, ঠিকে আছে। ওৱে বজেন, আমাৰ ঘৰ দুটাকো ইয়ালৈ তুলি লৈ আহিছিলি নহয় গাড়ীত, তেহেঁত দুটা পিছে ক'ত গ'ল? অ' তেহেঁতৰ দুটা ভয়তে থাকিব লাগিলে, তেহেঁতক দুটাকে বাটতে নমাই থৈ আহিলোঁ। আপুনি কওঁতেহে তেহেঁতৰ কথা মনত পৰিছে, নহ'লেতো মই পাহৰিয়ে গ'লোঁ হয়। যাওঁতে দুইটাকে তুলি লৈ যাবগৈ লাগিব, দুইটাই চাগে হাগি মেলি আমি আহিম আহিম বুলি ৰখি থাকিব পায়।